বিশেষকৈ ক'ব লাগিব যে ইতিমধ্যে যিহেতু কৰোণাৰ যি সংক্ৰমণ সংক্ৰমণ ৰোধৰ কিছু পৰিৱেশ হৈছে আৰু ইতিমধ্যে ৰোধ হৈছে আৰু যিহেতু স্বাভাৱিক পৰিৱেশ এটা হৈছে আৰু চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে দুৰ্গা পূজা পালন কৰিব পাৰি ইতিমধ্যে আমি দেখিবলৈ পালোঁ বিশ্বকৰ্মা পূজা ইতিমধ্যে উদযাপন হৈ গৈছে ৰাইজে উলহ মালহে পালন কৰিছে যদিও চৰকাৰে ক'ভিড বিধি কিছুমান ৰাখিছে এতিয়া দুৰ্গা পূজা হৈছে শাৰদীয় দুৰ্গোৎসৱৰ বতৰ আৰু যিহেতু আমি এখন শিল্পালয়ত উপস্থিত গম আৰু এই মুহূৰ্তত দেখুৱাইছোঁ ব্যস্ত হৈছে ব্যস্ততম পৰিৱেশ এটা ঘূৰি আহিছে যিহেতু কৰোণাৰ কাল দীৰ্ঘদিনে বন্ধ আছিলে সকলো কাম কাজ যিহেতু এজন মিটশিল্পী আছে মই তেখেতৰ ওচৰলৈ আহিছোঁ মিট শিল্পী হিচাপে আপুনি কি ক'ব কৰোণা শেষ হৈছে এতিয়া আকৌ এটা অৱস্থা হৈছে এতিয়া কৰোণা শেষ হৈছে শেষ হোৱাৰ পিছত যেনিবা আৰু এইবছৰ মূৰ্তি বনাবলৈ আমি পাইছোঁ কেইখনমান অৰ্ডাৰ পাইছোঁ দহখনমান পাইছোঁ আমাৰ ধৰক এতিয়া বিলতীয়া হাতী বন্ধিয়া ভিতৰতে আহিছে অঁ গহপুৰৰ এলেকাৰ ভিতৰতে আহিছে একো কৰিব নোৱাৰিছিলে কেনেকৈ খাইছিলে কেনেকৈ বহুত অৱস্থা বহুত বেয়া গ'ল বহুত বেয়া গ'ল সেইটো ক'বলগীয়াটো কথা নাই তথাপি এইবছৰ বাৰু কেইখনমান মূৰ্তি অৰ্ডাৰ পাইছোঁ নাই বিশ্বকৰ্মা পাইছিলো বাৰখনমান অৰ্ডাৰ হৈছিলে কিছু হ'লেও পুনৰ অৱস্থা এটা ঘূৰি আহিছে অলপ মুখত হাঁহি আৰু পাবনে ন ষ দহখন হৈছে বুলি যাওঁ আহিব আহিবলৈতো আশাটো কৰি আছো কিন্তু আহে নাহে পিছত মানে অহা আশা আছে এতিয়া কিমান নাই বঢ়াই বনোৱা নাই মানে কোনোবা অৰ্ডাৰ দিলে বনাব অৰ্ডাৰ দিলেতো বনাব লাগিব নিশ্চয় ধন্যবাদ আমি দেখুৱাইছোঁ এই মুহূৰ্তত দেখুৱাই আছোঁ গহপুৰ গমি অঞ্চলৰ এখন অতিকৈ পুৰণা শিল্পালয় এশ বছৰ হৈ গৈছে আৰু ইয়াত তেওঁলোকে বনাইছে মূৰ্তিবিলাক সজাই ৰাখিছে ৰ'দত শুকুৱাবলৈ চেষ্টা কৰিছে আৰু যিহেতু আৰু এগৰাকী মিট শিল্পী আছে আমি তেখেতৰ ওচৰলৈ যাম কথা পাতিবলৈ যিহেতু এইখন অতিকে পুৰণি গহপুৰ গমিয় অঞ্চলত থকা মিট শিল্পী এটা শিল্পালয় এইখন আৰু মৃৎশিল্পীয়ে ইয়াতে তেওঁলোকৰ প্ৰধান বৃত্তি হিচাপে বছৰ বছৰি বংশানুক্ৰমিকভাৱে কৰি আহিছে আৰু মই আহিছোঁ যিহেতু বনাই আছে কি বনাইছে তেখেতৰ ওচৰলৈ আহি সুধিম মৃৎশিল্পী হিচাপে ক'লা ক'লা দেখিছোঁ অলপ মাটিটো এইটো কি বনাই থকা হৈছে হয় এয়া হ'ল আপোনাৰ প্ৰতিমা মানে দুৰ্গা প্ৰতিমাৰ মানে মুখমণ্ডল মানে বনাই আছোঁ মুখমণ্ডল বনাই হয় হয় অলপ ওচৰৰ পৰা মই দেখুৱাবলৈ গৈছোঁ ভিডিঅ' জানিছোঁ মুখমণ্ডলখিনি বনাই আছে যিহেতু মুখমণ্ডল বনাই আছে বনাই থকা দেখিবলৈ পাইছোঁ এই মুহূৰ্তত মুখমণ্ডল বনাই আছে আৰু এই মুহূৰ্তত এই মাটিটো ক'ৰ পৰা অনা হৈছে এই মাটিটো আমাৰ মানে কি মেইল বজাৰত যোনটো মানে আপোনাৰ চাপৰি অঞ্চল তাত আপোনাৰ খানিব লাগে ডেৰ মানুহ দু মানুহ খান্দিব লাগে কিন্তু বৰ্তমান ইয়াত পোৱা নাযায় মাটিটো আমি এতিয়া বিশ্বনাথ চাৰিআলিৰ পৰা আনিবলগীয়া হয় মাটিটো খৰচ অকণ হয় মাটিটো আনিবলৈ আৰু কি কোৰ কৰোণা কালৰ অৱস্থাৰ কথাটো সেইটো আৰু কৈ লাভ নাই গোটেই ৰাইজে পাইছে তথাপিতো সবতকৈ বেছি দুবছৰ আমাৰ গুচি গ'ল আৰু বিশ্বকৰ্মা প্ৰতিমা কেইখনমান পাইছিলোঁ অৰ্ডাৰ আৰু যিখিনি হয় তাতকৈ আধাতকৈ আধা পাইছোঁ আৰু মানে আৰু ধৰি ল'ণা নহয় যোৱা বছৰ টু থাউজেণ্ড নাইনটিনত আপোনাৰ যথেষ্ট হৈছিলে চল্লিছটামান বিশ্বকৰ্মা থাকে পূৰ্বৰ উচ্চ উদীঘনা ঠিকেই আছে কিন্তু মানুহৰ হাতত পইচাখিনি নাইকিয়া হৈ গ'ল ত' গতিকে মানুহে পূজা কেনেকৈ পাতিব গুৰুত্বপূৰ্ণ কথা কোৱা মানুহৰ পইচাৰ অভাৱ হৈছে আৰু যিখন যেনেকৈ চলি আছে আৰু মানুহে এতিয়া মানে পেটৰ ভাত যোগাৰ কৰিব নে মানুহে উৎসৱ পৰ্বণ মানে পালন কৰিব সেই মানে তেনেকুৱা অসুবিধা হৈছে অতি পুৰণা শিল্প আমাৰ এইটো শিল্পালয়ে তেনেকৈ নামাকৰণ হিচাপে মানে কি আপোনাৰ মোৰ মাৰ নামতে কৰিছোঁ ভৱানী শিল্পালয় আৰু ধৰি লওক মানে চবতকৈ পুৰণা আমাৰ ন এশ বছৰ বেছি হ'লেও কম নহ'ব কাৰণ মোৰ মোৰ জেনেৰেশ্যনত এইটো মোৰ চাৰি নম্বৰ জেনেৰেশ্যন চলি আছে আপোনাৰ পাঁচটা পুৰুষ হৈ গ'ল আমাৰ প্ৰধান জীৱিকা আৰু হয় মানে আমাৰ বংশানুক্ৰমে আমি তেনেকৈ চলি আছোঁ চলি আছে নিশ্চয় ধন্যবাদ আৰু যিহেতু এই মুহূৰ্তত দেখুৱাইছোঁ আৰু এনেধৰণেই বংশানুগমিকভাৱে এই যি শিল্পালয়খন চলি আছে আৰু বছৰ বছৰে তেওঁলোকে এই জীৱিকা হিচাপত কাম কৰি আহিছে যিহেতু কৰোণাৰ কালে সকলো শেষ কৰি পেলালে বুলি ক'ব লাগে তেওঁৰ পৰা কথা পাতি আমি গম পালোঁ যে সকলোকে এক প্ৰকাৰে আৰ্থিকভাৱে জুৰুলা কৰি পেলালে যাৰ বাবে পূৰ্বৰ যি চল্লিছখন পঞ্চাছখনলৈকে যি দুৰ্গা পূজাৰ যি প্ৰতিমা যি অৰ্ডাৰ পাইছিলে বা সেই অৰ্ডাৰ এতিয়া পাবলৈ সক্ষম হোৱা নাই মাত্ৰ দহখন পাইছে বুলি কৈছে বৰ্তমান সময়ত যদিও কৰোণাৰ স্বাভাৱিক অৱস্থা আহিলে তথাপিতো উৎসৱ পাৰ্বণৰ বাবে চৰকাৰে ঘোষণা কৰিলে কিন্তু মানুহৰ মনত আচলতে আনন্দ আছে কিন্তু পইচা নাই সেয়া এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে কৰোণাই এক প্ৰকাৰে সকলোকে চেপি থৈ গ'ল বুলি ক'ব লাগিব